নমস্কাৰ মই ধ্ৰুৱজিত সাহা কাজিৰঙা লাইভৰ এই বিশেষ অনুষ্ঠান দৃষ্টিকোণলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ মাজত আজি উপস্থিত আছে অসম চাহ মজদুৰ সংঘৰ এগৰাকী কৰ্মকৰ্তা সম্পাদকৰ দায়িত্ব অলংকৃত কৰা বোকাখাটৰ তপন কৰ্মকাৰ তপন কৰ্মকাৰ একেধাৰে সংগ্ৰামী নেতা হিচাপে আমি সকলোৱে জানো আমি তপন কৰ্মকাৰৰ সৈতে আমি কথা পাতিম তপন দা প্ৰথমতে আপোনাক নমস্কাৰ জনাইছোঁ এই সমগ্ৰ যিখিনি বোকাখাট কংগ্ৰেছৰ খেলি মেলি বা গোটেই কথাখিনি আমি পাতিম কিন্তু আমি প্ৰথমতে আমি এটা কথা ক'ব বিচাৰিছোঁ যে সমাগত নিৰ্বাচন আৰু মাত্ৰ কেইটামান দিনৰ পাছতে বিধানসভা নিৰ্বাচন 2021 বৰ্ষৰ জনাদেশ ৰাইজে ৰাইজেই ৰজা হ'বগৈ কোন ৰজা হ'ব পাৰে বুলি ভাবে কি ক'ব আপুনি বোকাখাটৰ কথা সুধিছে নহয় জানো চ' বোকাখাটৰ কথা ক'ব গ'লে আমি বোকাখাটৰ আমি কংগ্ৰেছৰ যিখিনি প্ৰাৰ্থী আছোঁ আমি ছজন প্ৰাৰ্থী আছোঁ আৰু ছজন প্ৰাৰ্থীৰ ভিতৰত যথেষ্ট মিল আছে আমি বোকাখাট কংগ্ৰেছত যিখিনি কাম কৰি আছোঁ বোকাখাট কংগ্ৰেছটো বহুত শক্তিশালী হৈ আছে এতিয়া আৰু বিৰোধীক দিবৰ কাৰণে আমি প্ৰস্তুত আছোঁ নহয় এই বোকাখাট কংগ্ৰেছৰ এটা কিন্তু গোটেই কথাখিনি আপুনি জানে যে শেহতীয়াকৈ ভূপেন ভূঞাই এটা ৰোল প্লে কৰিছিলে ভূপেন ভূঞাৰ পাছতে জিতেন গগৈ দুটাকৈ টাৰ্ম ল'লে বোকাখাটত আহিলে তাৰপাছত অৰুণ ফুকন আহিলে কিন্তু অৰুণ ফুকন বোকাখাটৰ বিধায়ক হোৱাৰ পাছত প্ৰথম টাৰ্মটোত ইমান বেছি টেঙা দিলে মানুহক ইমান বেছি গেলালে গোটেই কথাখিনি পিছৰবাৰ আচলতে মানুহে অৰুণ ফুকনক বেয়া পোৱাৰ কাৰণেহে অতুল বৰাক জিকালে এই মুহূৰ্তত শক্তিশালী প্ৰাৰ্থী অতুল বৰা কাৰণ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে অতুল বৰা যিহেতু প্ৰতিদ্বন্দ্বিতা কৰিবই বোকাখাটত ইতিমধ্যে স্পষ্ট হৈছে তেনে প্ৰেক্ষাপটত কংগ্ৰেছৰ যিহেতু খোৱা কামৰাটো আমি আগৰ পৰা আমি দেখা পাই আহিছোঁ ছয়গৰাকীকৈ কেণ্ডিডেট আছে এগৰাকীয়ে যদি টিকেট পায় বাকী পাঁচগৰাকীয়ে বিৰোধ কৰে এই সন্দৰ্ভত কি ক'ব বিচাৰে আৰু যিহেতু অতুল বৰা ইতিমধ্যে 62,000 ভোট বিগত 2016 নিৰ্বাচনত পাইছে 62,000 ভোট পাই বৰ্তমান অৱস্থাত আছে তেখেত মন্ত্ৰী কেবিনেট মন্ত্ৰী হৈ আছে কি ক'ব নহয় গোটেই সমগ্ৰ বস্তুটো আপোনালোকে চাই যদি 2011 চনত যেতিয়া আমাৰ অৰুণ ফুকন ডাঙৰীয়া আমাৰ MLA হৈছিলে আমাৰ যথেষ্ট ভালকেই আমি জিকি পেলাই পাৰ হৈ গৈছিলোঁ হয় আৰু তেখেতে 5 বছৰ তেখেতৰ নিজৰ ষ্টাইলত কাম কৰিলে নিজৰ ষ্টাইল একচুৱেলি কংগ্ৰেছৰ যিখিনি তেখেতৰ সহৰ প্ৰাৰ্থীসকলে যেনেকৈ বিচাৰিছিলে এইটো তেনেকৈ টাইপত নকৰাৰ কাৰণে চাগে তেখেতে নেক্সট টাইম যিটো ৰিকভাৰ কৰিব নোৱাৰিলে তাৰপিছত সেইটো 2016 ইলেকশ্যনটোত কি হ'ল যে বোকাখাটত যিহেতু জিতেন গগৈ ডাঙৰীয়াক খেলিব নোৱাৰিলে কিবাকিবি কাৰণত খেলিব নোৱাৰিলে নিৰ্বাচন আগে বেন কৰিলোঁ তাৰপিছত তেখেতৰ পৰিবাৰ খেলিবলৈ মানে প্ৰস্তুত হ'ল আৰু ঘৰতেই মানে কি হ'ল আকৌ তেখেতৰ ভাতৃ বগৈও প্ৰপাৰ্থিত্ব মানে নকৰাৰ কাৰণে বেলেগ এটা দলত জইন কৰি পেলাই খেলিবলগীয়া হ'ল তো বোকাখাটত এটা খেলি মেলি সৃষ্টি হ'ল যিহেতু অলৰেডি কংগ্ৰেছৰ পৰা 5 বছৰ যিটো কৈছে আপুনি অকণমান যেনেধৰণে পাব লাগিছিল তেনেধৰণে নাপালে আৰু বোকাখাটত তেতিয়া এনেকুৱা আছিলে যে প্ৰাৰ্থী ষ্ট্ৰং প্ৰাৰ্থী নাছিলে আৰু তাৰপিছত মোৰ তেওঁ খুব প্ৰবল দাবীদাৰ আছিল 2016 চনত আৰু মোৰ নামটো ছেকেণ্ড পজিশ্যন আছিলে কি কয় আমাৰ অৰুণ ফুকনৰ নেক্সটত আছিলে কিন্তু পাৰ্টীয়ে কি হয় আমাৰ সদায় পাৰ্টীয়ে চাই যে ষ্টেণ্ডিং MLA কোন আছে ষ্টেণ্ডিং MLAটো থকাৰ পিছত কি হয় আমাক ৰ'বলৈ কয় যে আপোনাৰ ষ্টেণ্ডিং MLA আছে আপোনাৰ নহ'ব তাৰপিছত যেতিয়া তেখেত হাৰিলে অতুল বৰা ডাঙৰীয়া জিকিলে কিন্তু এই লাষ্ট 5 বছৰ অতুল বৰা ডাঙৰীয়া যিখিনি মানুহক যেনেধৰণে মানুহে এক্সপেক্ট কৰিছিলে এজন মানুহে MLA বিচাৰিছিলে মন্ত্ৰী বিচৰা নাছিলে আৰু মন্ত্ৰী হৈ বহুত কোৱা কি মানে মানুহৰ আশাটো বহুত বেছি আছিলে সেই আশাটো ঠিক পূৰণ কৰিব নোৱাৰাত মানুহৰ এতিয়া ভিতৰে ভিতৰত এটা খুব হৈছে যে আমাৰ গোলাঘাটৰ পৰা আমি অতুল বৰা ডাঙৰীয়াক আনিলোঁ তেখেতক মৰম চেনেহ দিলোঁ জিকালোঁ তাৰপিছত যিটো মানুহৰ আশা আছিলে সেই আশাটো পূৰণ নোহোৱা যেন দেখাত এইবাৰো কিন্তু তেখেতৰ অকণমান পজিশ্যনটো বৰ ঠিক দেখা নাই যেন লাগিছে মই মানে আমাৰ ফিল্ডত লাভ ইউ ৰিজৰ্ট কাজিৰঙা For assistance and bookings, talk to 8822231163. তপন দা খুব এটা খুব গুৰুত্বপূৰ্ণ আপুনি কথা কৈছে যে গোলাঘাটৰ পৰা ইয়াত অতুল বৰা এগৰাকী চালানী ইতিমধ্যে বিভিন্নজনে মত ব্যক্ত কৰিছে চালানী হিচাপে অনা হৈছে অতুল বৰাক আমাৰ পোনপটীয়া এটা কথা আপোনালৈ যে 1967 চনৰ পৰা 1972 চনলৈকে বা 1977 চনলৈকে এই যথেষ্ট সময় সৰুপথাৰ সমষ্টিৰ পৰা আপোনাৰ পিতৃ স্বৰ্গীয় কৰ্মকাৰ ডাঙৰীয়া তেখেত বিধায়ক আছিলে মন্ত্ৰীও আছিলে অসমৰ মই যিমান দূৰ জানো অসমৰ ইতিহাসত অসমৰ স্বাধীন ভাৰতৰ বা স্বাধীন অসমৰ বা স্বাধীন ভাৰতৰ যিটো ইতিহাস সেই ইতিহাসত
প্ৰথম গৰাকী সম্ভৱত চাহ জনগোষ্ঠীয় গৰাকী মন্ত্ৰী তেনেস্থলত ছত্ৰগোপাল কৰ্মকাৰ তেনেস্থলত আপুনিও দাবীদাৰ যথেষ্ট দিন 25 বছৰ 5টা টাৰ্ম মই যিমান দূৰ গম পাওঁ 5টা টাৰ্ম আপুনি দাবী কৰি আহিছে কংগ্ৰেছৰ পৰা টিকেট বিচাৰি আহিছে আপুনি এন এছ ৱাই কৰা এটা সময়ত এন এছ ৱাই কৰি আহিছে বা আপোনাৰ শিক্ষাৰ যিখিনি কথা শিক্ষা আপুনি MBA কৰি এটা যথেষ্ট এটা ভাল চাকৰি এটা কৰিব পাৰিলেহেঁতেন কিন্তু সেইবোৰ বাদ দি আপুনি শ্ৰমিক নেতা হিচাপে কাম কৰি আহিছে তাৰপাছতো আপোনাক বিগত সময়ছোৱাত কিন্তু ইগনোৰ কৰি থকা হৈছে আপোনাক এই গোটেই বিষয়টোৰ পৰা আচলতে আপোনাক আঁতৰ কৰি ৰখা হৈছে বিগত সময়ছোৱাত আমি 2016 বৰ্ষৰ যদি আমি কথাটো ভাবোঁ আমি বা কথাটো যদি চাব বিচাৰোঁ সেই সময়ত আচলতে ৰাজ্যসভাৰ ইলেকশ্যন আছিলে ৰাজ্যসভাৰ নিৰ্বাচনৰ কাৰণে অৰুণ ফুকনক প্ৰাৰ্থিত্ব দিবলগীয়া হ'ল চৰকাৰে তেওঁলোকে হাইকমাণ্ডে আপোনালোকৰ হাইকমাণ্ডে উপায় নাইকিয়া হ'ল কিন্তু কথাটো হ'লগৈ যে আপোনাক লৈ এতিয়া কিমান আশাবাদী কাৰণ যিহেতু আপুনি ফিল্ডত এটা কাম কৰি আছে বা আপুনি দীৰ্ঘদিন ধৰি কংগ্ৰেছৰ সৈতে জড়িত হৈ আছে তাৰপাছতো মানুহখিনিয়ে বা হাইকমাণ্ডে আপোনাক এতিয়ালৈকে বিগত 20টা বছৰে 4টা টাৰ্মছে আপোনাক দিয়া নাই প্ৰাৰ্থিত্ব দিয়া নাই এই বছৰ আপুনি 2021ৰ কাৰণে পুনৰ বিচাৰিছে আপুনি কিমান আশাবাদীয়ে গোটেই কথাখিনিক লৈ প্ৰথমতে মই এইটো কওঁ যে মোৰ দেউতা ছত্ৰগোপাল কৰ্মকাৰ সদস্য ছত্ৰগোপাল কৰ্মকাৰ 1967ৰ পৰা 79লৈকে 79 কণ্টিনিউছলি MLA আছিলে তেখেতলোকে আগত আজিকালি যিবোৰ টাৰ্ম ব্যৱহাৰ কৰে চালানী কিবা মানে লোকেল নন লোকেল আগত সেইবোৰ নাছিলে নাছিলে আগত এনেও এটা আছিলে যে অসমীয়া মানুহ য'তে উঠে ত'তে গোট পায় আজি মই যদি সৰুপথাৰ সমষ্টি যদি বিচাৰোঁ মোক সৰুপথাৰ সমষ্টি নিদিয়ে মোক আজি যেতিয়া তাত মোক চালানী বুলি ক'ব আৰু মই 1996ত যেতিয়া আমাৰ স্বৰ্গীয় হিতেশ্বৰ শইকীয়া ডাঙৰীয়া আছিলে মই আচলতে সেই টাইমত মই আচ্ছা কৰি ওলাই আহি কলেজৰ পৰা ওলাই আহি তেতিয়া অকণ আমাৰ সহস্ৰ সংগ্ৰামৰ লগত মই জড়িত হৈছিলোঁ তেতিয়া মই জিতেন গগৈ ডাঙৰীয়া লগ পাইছিলোঁ মই কুশল দুৱৰী বা আমাৰ মৃদুল গোহাঁই আমাৰ গোটেই অসমৰ যিখিনি ভাল ভাল নেতা আছিলে সৌৰভ গগৈ ডিব্ৰুগড় তেখেতসকলক লগ পাই পেলাই মই কিছুমান মানে তেতিয়া স্বাধীন অসমৰ চিন্তা কৰিছিলোঁ সহস্ৰ সংগ্ৰামৰ কথা চিন্তা কৰিছিলোঁ সেই তেওঁত হিতেশ চকীয়া ডাঙৰীয়াই যিখিনি আমাৰ সহস্ৰ সংগ্ৰাম কৰা ল'ৰাক মানে সহজ সংগ্ৰাম কৰিব নালাগে কৈ পেলাই তেতিয়া তেখেতসকলে তেখেতে স্থাপন দিছিলে বহুতকো সেই সময়তে তেখেতে চিৰেণ গগৈ ডাঙৰীয়াক সুধিছিলে যে মানে তুমি আমাৰ কংগ্ৰেছত জইন কৰি পেলাই MLA খেলিবা নেকি তেতিয়া চিৰেণ গগৈ ডাঙৰীয়া ডাইৰেক্টলি নাকচ কৰিলে নাকচ কৰি পেলাই তেখেতে ক'লে যে আপোনাৰ নিজৰে একদম খুব ভাল বন্ধু ছত্ৰগোপাল কৰ্মকাৰ তেখেতৰ ল'ৰা পুত্ৰ আমাৰ লগতে থাকে তেখেতে যদি বোকাহাটত 1996ত প্ৰাৰ্থিত্ব দিয়া হয় তেতিয়া জিকিব বুলি তেখেতে ক'লে ইন দি মিন টাইমটো হিতেশ চকীয়া ডাঙৰীয়া ঢুকালে তাৰপিছত কিবা কাৰণ মোক টিকেটটো দিয়া নহ'ল তাৰপিছত মই চিন্তা কৰিলোঁ মই অকল এইটো কৰি থাকিলে নহ'ব মই নিজৰ কৰ্ম কিবা এটা কৰিব লাগিব চ' মই আকৌ বাগিচাত চাকৰি কৰিব গ'লোঁ বাগিচাত চাকৰি কৰি থাকোঁতেও মই ইনভল্ভ আছিলোঁ যথেষ্ট আমাৰ পলিটিক্সত মই তৰুণ গগৈ ডাঙৰীয়াৰ ইলেকশ্যনত 2001 চনত মানে দেহেকেহে লাগিছোঁ তিতাবৰত মই শৰত বৰকটকীৰ সোণাৰীত মই থাকি পেলাই কাম কৰিছোঁ মই গোলাঘাটত থাকি গোলাঘাট বৰ্টিং টিচাৰত থাকি পেলাই মই বিস্মিতা বাইদেউহঁতৰ কাৰণে কাম কৰিছোঁ বিভিন্ন সময়ত বিভিন্ন জেগাত মই কংগ্ৰেছৰ কৰ্মী হিচাপে কাম কৰিছোঁ য'তেই মোক দায়িত্ব দিছে দলে ত'তেই মই কাম কৰি আছোঁ কিন্তু দলে মোক আজিলৈকে উপযুক্ত হোৱা নাই এইটো দলৰ কথা আৰু যদি মই বোকাহাটত টিকেট যদি মোক নিদিয়ে আমাৰ যিটো সংখ্যা জনসংখ্যা আছে এটা চাহ জনগোষ্ঠীৰ এটা ফেক্টৰ এটা 32-33% ডেট ইজ 48-50,000 ভোট আমাৰ আছে আৰু তেনেস্থলত যদি এই 50,000 মানুহক প্ৰতিনিধিত্ব কৰিবলৈ তেখেতসকলক এবাৰো প্ৰতিনিধিত্ব কৰিব যদি নিদিয়ে তেখেতসকলৰ মনত অলপ খুব হয় কাৰণ এইটো জেনেৰেল কেটেগৰীৰ ছিট হয় ছত্ৰগোপাল কৰ্মকাৰে 1977ত জেনেৰেল কেটেগৰী হিচাপে পাইছিলে আমাৰ লাষ্ট ইলেকশ্যনত 2016 ইলেকশ্যনত আমাৰ অৰুণ ফুকন ডাঙৰীয়া জেনেৰেল কেটেগৰী হিচাপে পাইছিলে আমি ভাবোঁ যে প্ৰতিটো জেনেৰেল কেটেগৰী আমাৰ আছে 45% টোটেল ভোটাৰ্ছ জেনেৰেল কেটেগৰীক ৰিপ্ৰেজেণ্টেশ্যন কৰিব দিলে মিচিঙকো দিব লাগে ৰিপ্ৰেজেণ্টেশ্যন কৰিবলৈ চাহ জনগোষ্ঠীৰ মানুহকো ৰিপ্ৰেজেণ্টেশ্যন কৰিব দিব লাগে আৰু কেতিয়াবা মাইনৰিটিকো দিব লাগে ৰিপ্ৰেজেণ্টেশ্যন কৰিব কাৰণ সংখ্যালঘুসকলক উন্নতকৰণ কৰিবৰ কাৰণেওতো কাকোবা প্ৰতিনিধি লাগে তেখেতসকলৰ কথাটো সদনত উত্থাপন কৰিব লাগে তো তেনেস্থলত মই ভাবোঁ যে বোকাহাটৰ ৰাইজে যিহেতু মই 1996ৰ পৰা টিকেট বিচাৰি এইবাৰ মোৰ 25 বছৰ হ'ব এই 25 বছৰ বিচাৰি থকা কাৰণটো হ'ল যে মই কংগ্ৰেছ দলত আছোঁ দলৰ কাৰণে কাম কৰি আছোঁ আৰু আশাবাদী এতিয়াও যে কংগ্ৰেছ দলে মোক টিকেট দিব যাতে দলটোৰ কিবা উদ্ধাৰ হয় বোকাহাটত কাৰণ দলৰ স্থিতি আমি ইমান ধুনীয়া কৰি থৈছোঁ আজিৰ ডেটত যে কোনো আমাক পটকৈ পৰাজিত কৰিব নোৱাৰে
ফল সেলিংৰ এক নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান মা দুৰ্গা ফল সেলিং ৱৰ্কছ এণ্ড ষ্ট'ৰ অভিজ্ঞ ৰাজমিস্ত্ৰী আৰু ৰেহাই মূল্যত সামগ্ৰী পোৱা যায়। আহক বগাঘাট চহৰৰ হস্পিটেল ৰোডত থকা মা দুৰ্গা ফল সেলিং ৱৰ্কছ এণ্ড ষ্ট'ৰলৈ। নাই বোকাখাটত কিন্তু এটা ট্ৰেণ্ড আছে দাদা, একদম ট্ৰেণ্ড এটা চলি আছে। যদি এজনে আপুনি যদি টিকেট পায় বাকী যি ছজন কেণ্ডিডেটৰ বাকী পাঁচজনে সদায় এণ্ট্ৰি কৰে, সেইটো আমি দেখা পাই আছোঁ। দেখা পাই আছে, মই সেইটো কাৰণে আকৌ মই পুনৰাই ক'ব গৈছোঁ, আগত যিখিনি ট্ৰেণ্ড আছিলে, আগত যিখিনি কথা কোৱা হৈছিলে, যে মই চালানীৰ কথা ক'লোঁ, আন লোকেলৰ কথা ক'লোঁ, আগত যিখিনি ট্ৰেণ্ড আছিলে সেই ট্ৰেণ্ডখিনি আজিকালি বৰ্তমান নাইকিয়া হৈ গৈছে। আচ্ছা, আজিকালি মানে সামগ্ৰিকভাৱে এটা দলৰ কাৰণে যিহেতু তেখেতসকলে পাঁচ বছৰ খৰচা কৰি আছে, পাঁচ বছৰৰ কাৰণে পাৰ্টি চলাই আছে, এই অকল আজিটো আজি ডেটত এনেকুৱা হৈছে, কংগ্ৰেছ দলত যদি মোক টিকেট নিদিয়ে, আমাৰ সতীৰ্থ কোনোবা এজনক যদি পাঁচজনৰ ভিতৰত কাকোবাও দিয়ে, তেতিয়াও মানে কংগ্ৰেছ জিকি যাব, এনেকুৱা এটা স্থিতিত আমি এতিয়া বৰ্তমান আছোঁ। কেবিনেট মন্ত্ৰী অতুল বৰা 62,000 ভোট পাইছিলে, কংগ্ৰেছৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ বিভিন্ন মানে দুৰ্ভাগ্যজনক যিখিনি কাম কৰি আছিলে বা ৰাইজৰ বিপৰীতে কাম কৰি আছিলে সেই কথাবোৰৰ কাৰণে 2016 বৰ্ষত অতুল বৰা ইয়াত 62,000 ভোট পায়। বোকাহাটৰ ইতিহাসত চাগে আটাইতকৈ বেছি ভোট লাভ কৰিছিলে তেখেতে, এটা ডিফাৰেঞ্চ আছিলে, যথেষ্ট ডিফাৰেঞ্চ আছিলে, প্ৰায় 40,000 ভোটৰ এটা ডিফাৰেঞ্চ আছিলে। কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী আছিলে সেইগৰাকী 22,000 ভোট কিবা এটা পাইছিলে, অৰুণ ফুকনে 22,000 ভোট পাইছিলে। তেনেস্থলত আপোনালোকে কি এনেকুৱা পৰিকল্পনা কৰিছে কেবিনেট মন্ত্ৰী হিচাপে? সামগ্ৰিক পৰিস্থিতি আৰু পৰিৱেশ, সেইটো মত সামগ্ৰিক পৰিস্থিতি আৰু পৰিৱেশটো এটা বেলেগ টাইপৰ আছিল। হয়, এই পাঁচ বছৰ পিছত আজি আফটাৰ 5 ইয়াৰ্চ মানে 2021 আজি সেই পৰিৱেশটো কিন্তু নাই। আজি এ জি পি দলৰ মাজত তেখেতসকলৰ বিভিন্ন ধৰণৰ আই আপত্তি উজুৰ আপত্তি আছে যিখিনি এড্ৰেছ কৰা হোৱা নাই। আজি বাকীটো বাদ দিয়ক, বিজেপি মানুহখিনি যদি এ জি পিলৈ কিবা এটা বিচাৰি যায় বিজেপি মানুহখিনিক এণ্টাৰটেইন নকৰে, তো বিজেপি মানুহ আছে, গোটেই পঞ্চায়তটোৱে বিজেপিয়ে জিকিছে। আপুনি কওকচোন, আজি পঞ্চায়ত ক'ৰবাত এ জি পি জিকিছেনে? গোটেইকেইটা পঞ্চায়তেই বিজেপি আমাৰ এটা পঞ্চায়ত হ'লেও ৰাখিছোঁ, আমি ৰজাবি পঞ্চায়ত ডাঙৰ থাকিলে। সেই তেনেস্থলত মই ভাবোঁ যে এতিয়া বৰ্তমান যিটো পৰিৱেশ আৰু পৰিস্থিতি, সেইটো চাই পেলাইতো কংগ্ৰেছ যথেষ্ট শক্তিশালী হৈছে, আৰু বিশেষকৈ চাহ বাগিচাৰ বৰকাৰক ঠগিছে। আজি চাওকচোন, তিনি বছৰৰ পিছত যিটো বঢ়াব লাগিছিলে 3 বছৰৰ আগত 50 টকাটো, আজি 150 টকা বাঢ়িব লাগিছিলে, যদি 50 টকা প্ৰত্যেক বছৰে বঢ়ায়। আজি 50 টকা বঢ়াই পেলাই আজি এটা কথা কৈছে যে 50 টকা বঢ়ালোঁ আৰু 300 টকাৰ কিবা এটা হিচাপ দিছে, এই এইটো কমপ্লিটলি ভুল ধাৰণা। 217 টকা এতিয়া টোটেল 50 ৰুপিজ যদি 50 টকা বঢ়াই দিয়ে, তেতিয়া অকল 217 টকা হৈছে। 17 টকা, হয়, এতিয়া 217 টকাত হাজিৰা কৰি পেলাই এটা মাকে বা বাপেকে এটা ল'ৰাক ভাল স্কুলত ভাল শিক্ষা দিব পাৰিবনে, ভাল জীৱন যাপন কৰিব পাৰিবনে? এনে স্থলত চাহ শ্ৰমিকক আটাইতকৈ অৱহেলাত অৱহেলিত কৰিছে গোটেই চৰকাৰখনে। দ্বিতীয় কথা যে তেলৰ দাম বঢ়াৰ লগে লগে আৱশ্যকীয় যিখিনি সামগ্ৰীৰ দাম অট'মেটিকলি বাঢ়ি গৈ আছে, প্ৰত্যেকটো বস্তু আজি ভাড়া বাঢ়ি গৈছে। আজি এটা কলম যিটো আমি 2 টকাত পাইছিলোঁ, কলম যদি 10 টকা লয়, আজি যদি চব্জি যদি আমি আগত 10 টকা, প্ৰত্যেকটো বস্তু আকাশলমী দাম আছে। আজি কমন সাধাৰণ মানুহ, দুখীয়া মানুহে জীয়াই থকা দিগদাৰ হৈছে। এনে এটা স্থলত আছিল কমপ্লিটলি ডাউন টুডেন, যিটো ইকনমি, যিটো আৰ্থিক অৱস্থা, ভাৰতৰ যিটো মান্দি, যিটো আৰ্থিক অৱস্থা কমপ্লিটলি তললৈ গৈ আছে। তেনেকৈ চৰকাৰটো মানুহে এতিয়া বুজি পাইছে, আমাৰ জানো, আমি বুজিছোঁ যে আমাৰ ইয়াত এডুকেশ্যন মানে শিক্ষাৰ হাৰ কম হোৱাৰ কাৰণে মানুহখিনিক এটা চাইডে প্ৰলোভিত কৰি পেলাই লৈ পেলাই ভোট লোৱাব পাৰে, কিন্তু এইটো সদায় তুমি কৰিব নোৱাৰে। এটা কথা বব মাৰ্লেই কৈছিলে, বব মাৰ্লে এজন ভাল ছিংগাৰ আছিলে, তেখেতে কৈছিলে, ইউ কেন ফুল পিপুল চাম পিপুল চাম টাইম, ইউ কেন ফুল চাম পিপুল চাম টাইম, বাট ইউ কেনট ফুল অল দ্য পিপুল অল দ্য টাইম। এই কথাটো এনেকৈ কোৱা যায় যে কিছুমান মানুহক কিছুমান সময়ত বুৰ্বক বনাব পাৰে, কিন্তু এটা কথা, সকলো মানুহ সকলো সময়ত বুৰ্বক বনাব নোৱাৰে, চৰকাৰে সেইটোৱে কৰি আছে। কথাটো হ'লগে দাদা, যিহেতু সকলো সময়ত বুৰ্বক বনাব নোৱাৰে বা বুৰ্বক সজাব নোৱাৰে, সেইটো বেলেগ কথা এটা। এতিয়া তেওঁলোকে চাহ জনজাতিৰ যিসকল লোক আছে বা বাগান বাগিচা অধ্যুষিত যিখিনি এলেকা আছে, সেই এলেকাসমূহতো বিভিন্ন আঁচনি দিছে, চৰকাৰী বিদ্যালয় দিছে বা তেনেকুৱা বিভিন্ন পৰিকল্পনা আছে, নতুনকৈ চৰ্দাৰসকলক মোবাইল ফোন স্মাৰ্টফোন দিয়াৰ ব্যৱস্থা কৰিছে বা বিভিন্ন তেনেকুৱা পৰিকল্পনা কৰিছে। তেনে প্ৰেক্ষাপটত বা আপোনাৰ কৃষকসকলক 6,000 টকাকৈ সোমোৱাই দিছে বা বিভিন্ন আঁচনি যুগুত কৰিছে, সেই কথাবোৰ চলিছে। তেনে প্ৰেক্ষাপটত যদি বোকাখাটৰ কেন্দ্ৰিক কওঁ, কাৰণ আমি অসমৰ কথাটো এই মুহূৰ্তত পাতিব বিচৰা নাই, এই বোকাখাট কেন্দ্ৰিক যদি আমি কথাটো কওঁ, আপোনালোক আপুনি যদি টিকেট পায় আপুনি কি ধৰণে ভোটাৰ ৰাইজক আপুনি কথাখিনি ক'ব বা আপুনি যিহেতু নিজৰ সমৰ্থনত কি ধৰণে কথাখিনি ক'ব? চাওক, কথাটো হ'ল কি, মোবাইল ফোন আমুক তামুক যিখিনি দি পেলাই, এইটো কমপ্লিট ইলেকশ্যন অৰিয়েণ্টেড। এটা ইলেকশ্যন জিকাৰ পিছত যে 5 বছৰ যোৱা ইলেকশ্যনটো যে 351 টকা দিম বুলি পেলাই গোটেই বছৰটো পাঁচ বছৰ পাৰ কৰিলে, এতিয়া বৰ্তমান মানুহে সেইটো কথা উপলব্ধি কৰিছে। এইবাৰো সেই বেংকৰ একাউণ্টত 3,000 টকাকৈ সোমোৱাই দিলে, কিন্তু 3,000 টকা সোমোৱাই দিলে, 3,000 টকাটো সিহঁতৰ ৰাইজৰ 3,000 মানে 3 দিনো নাযায়।
মূল কথাটো বলি মূল হতাংখ মানুহ এটো বুজাইছো আৰু বুজি আছে ৰাইজে যে আমাৰ এটা মানুহ যে পয়সা দিয়াতকে যদি শিক্ষা দিয়া হয় তেতিয়া গুটি তাৰ পিৰি বাই পিৰি জেনারেশন বাই জেনারেশন শিক্ষিত হৈ যাব এটো এটো বুজাব পৰা বুজাব পৰা কাৰণ কাৰণ বুজাব পৰা কাৰণ মই কি কৈছো যে মই এটা প্ৰজেক্ট লৈছো মই প্ৰজেক্ট লৈছো যে এডুকেশনেল প্ৰগ্ৰাম এনেকে লৈছো যে যিখিনি মানুহ আমাৰ আণ্ডাৰ এডুকেটেড আছে মই ৰঙাগড়ৰ পৰা ষ্টাৰ্ট কৰিছোঁ ফ্ৰী কাষ্ট চাৰ্টিফিকেট দিবলৈ ষ্টাৰ্ট কৰিছোঁ মানুহক বুজাব চেষ্টা কৰিছোঁ যে এডুকেশ্যন থাকিলে আমাৰ এই যিটো কথা তিনি 3000 টকা হওক মোবাইল কথা হওক আৰু যথেষ্ট আমাৰ চাহ জনগোষ্ঠীৰ ল'ৰা ছোৱালী যথেষ্ট উন্নত হৈ আহিছে আৰু এই আমাৰ যিখিনি মানে জাতীয় সংগঠন আমাৰ চাহ জনগোষ্ঠী জাতীয় সংগঠনসকলে আমাৰ গোটেই ৰাইজক এনেকৈ বুজাই আছে কথাটো যে বৰ্তমান এই মোবাইল ফোন বা 3000 টকাত প্ৰলোভিত হ'লে নহ'ব আমি চাব লাগিব আমাৰ মাটিৰ তলত আমাৰ ভৰিৰ তলত মাটি আছে নাই এতিয়া আমি অলপতে এটা আন্দোলন কৰিলোঁ যিটো আমি চাহ জনগোষ্ঠীৰ ভূমি সুৰক্ষা সমিতি পেলাই আমি নামাকৰণ কৰি পেলাই এটা জাগৰণ কৰিছিলোঁ সেই জাগৰণত আমি এটা কথা কৈছোঁ যে আমাৰ ৰাইজ যিখিনি চাহ জনগোষ্ঠীৰ লোকসকল আহিছিলে অসমলৈ আহিছিলে তেখেতসকল অসমত 200 বছৰৰ ইতিহাস আছেই তাৰ আগতো আপোনালোকে যেতিয়া এটা পঢ়িব হপমেন জন হপমেনৰ এনচাইক্লোপিডিয়া 16টা ভলিউম আছে সেই 16টা ভলিউমত যেতিয়া আপুনি হিষ্ট্ৰীটো পঢ়ি যাব তেতিয়া চাব যে এইসকল মানুহ আদিবাসীসকল আপোনাৰ অষ্ট্ৰিক মানুহ হৈ পেলাই এই এই অসমৰ দি পাৰ হৈ গৈছে কামাখ্যা চামাখ্যা এইবোৰ তেখেতসকলে নামাকৰণ কৰিব এইবাৰ গৈ আছিলে তো মই এইটো কাৰণে কৈছোঁ তেখেতক একটো এছটি দিয়া নাই আৰু বৰ্তমান তেখেতসকলে মাটি বাৰী এৰি পেলাই অসমত 200 বছৰ বকাবক কৰি আছে আৰু 99% ৰাইজৰ চাহ জনগোষ্ঠীৰ ৰাইজৰ মাটি ভৰিৰ তলত মাটি নাই সেইকাৰণে তেখেতসকলক যদি স্বাধীন কৰিবলৈ আছে একচুৱেলি স্বাধীন কৰিবলৈ আছে তেতিয়া মাটি দিলেহে স্বাধীন হ'ব আজি ল'ৰা এটা যদি পাত্তা নাথাকে তেখেতে লোন ল'ব নোৱাৰে ক'তো যাব নোৱাৰে কিবা পাত্তা নাথাকিলে একো কামেই নহয় তো তেনেক্ষেত্ৰত আমি সেইখিনি ডিমাণ্ড নতুনকৈ কৰি গৈ আছোঁ যিটো ডিমাণ্ড আমাৰ সময় চমু হৈ আহিছে আমি মাত্ৰ 2টা কথা আপোনাৰ হাতে পাতিম প্ৰথম কথাটো হ'ল কি যে অতুল বৰাক লৈ আপুনি কিমান সন্তুষ্ট কাৰণ তেখেত বৰ্তমানৰ বিধায়ক বোকাহাটৰ বিধায়ক মন্ত্ৰী অতুল বৰাক লৈ কিমান সন্তুষ্ট চব মই সন্তুষ্ট হোৱা মোৰ ডাঙৰ কথা নহয় ৰাইজ কিমান সন্তুষ্ট আটতকৈ ডাঙৰ কথা কাৰণ ৰাইজেহে ৰজা বনাব মই পাৰ্চনেলিটো মোৰ অতুল বৰা পাৰ্চনেলি মই বহুত দিনৰ আগৰ পৰা মই কৈছোঁ আপোনাক মই সহস্ৰ সংগ্ৰামৰ লগত প্ৰথম জড়িত অতুল দাহত যেতিয়া কলেজত পঢ়ি আছে ইউনিভাৰ্চিটি পঢ়িছিলোঁ তেতিয়া আমি কলেজত আছিলোঁ আৰু সেই ক্ষেত্ৰত অতুল দাৰ ভায়া পুতুল দাও মোৰ লগত একেলগে চাকৰি কৰা মোৰ ভাইটিও ডক্টৰ হয় চাকৰি কৰিছিলে তেখেতৰ লগতো মোৰ পাৰ্চনেলি তেখেতলৈ একো নাই কিন্তু ৰাইজৰ যিটো আক্ষেপ ৰাইজৰ যিটো ক্ষোভ ৰাইজৰ ক্ষোভটো ইলেকশ্যনত অট'মেটিকলি ওলাই পৰিব কাৰণ ৰাইজে ৰাইজে ৰজা পাতিব পাৰে এইটো নহয় যে কোনোবাকে কোৱা কিনিব পাৰে আপুনি কিমান আশাবাদ দিয়ে বাৰু চাওক মোক যদি টিকেট দিয়ে মই কংগ্ৰেছৰ দলৰ প্ৰাৰ্থী হিচাপে মোক যদি টিকেটটো দিয়ে মোৰ এটা পাৰ্চনেল ইমেজ আছে পাৰ্চনেল ইমেজটো মই কেলে কৈছোঁ মই একদম 85-86ৰ পৰা মই সমাজৰ লগত জড়িত আছোঁ মই ৰাইজিং চান কিণ্ডাৰগাৰ্ডেন এটা স্কুল বুলি আছে আমাৰ কাজিৰঙাত কঁৰাত তাত মই এখন স্কুল খুলিছিলোঁ বংকুৱাত এখন স্কুল খুলিছিলোঁ 87ত আমাৰ টিচিং লাইনত মই বোকাহাট খ্ৰীষ্টজ্যোতিত মই টিচাৰ আছিলোঁ ফাউণ্ডাৰ টিচাৰ মই সেইমতে মোৰ বহুত ষ্টুডেণ্ট ডক্টৰ ইঞ্জিনিয়াৰ ভাল সমাজৰ ভাল মানুহ হৈছে আজি বৰ্তমান মোৰ ছোৱালীয়ে মোক কৈছে যে এইবাৰ দেউতা প্ৰথম লাষ্ট পাৰ বিচাৰোঁ টিকেট নালাগে মই ডক্টৰ হ'লোঁ তাই ভেটেনেৰি ডক্টৰ হয় আৰু ল'ৰা LLB কৰি পেলাই কমপ্লিট কৰিব আৰু এই তেখেতৰ দুজনে মোক এটাই কথা কৈছে আৰু পলিটিক্স কৰি পেলাই লাভ নাই এইটো বেছিকৈ ৰাজনীতি কৰি থাকিবলৈ দৰকাৰ নাই তুমি অকণ বহি পেলাই তোমাৰ নিজৰ কাম আৰু ধুনীয়াকৈ ভালকৈ আৰু ছ'চিয়েল ৱৰ্কখিনি কৰি দিয়ে আৰু এটা ডাঙৰ কথা আটাইতকৈ ডাঙৰ কথা মই ক'ব বিচাৰোঁ আজি কি হৈছে ৰাজনীতিটোত মেক্সিমাম মানুহ বিজনেছমেন আহিব বিচাৰিছে আপোনালোকে যদি মোক চাব মই যদি আজি MLA হ'লেও মই ছ'চিয়েল কাম কৰিব লাগিব SEMS-ৰ ছেক্ৰেটেৰী হিচাপে আৰু আজি SEMS-ৰ যদি MLA নহ'লেও মই SEMS-ৰ কাম কৰিব লাগিব MLA হ'লেও মই SEMS হিচাপে ছ'চিয়েল কামখিনি কৰি যাবলৈ ৰাইজৰ হকে মাত মাতি যাব লাগিব ট্ৰেড ইউনিয়ন হিচাপে বৰ ভাল লাগিল আপোনাৰ সৈতে কথা পাতি আপুনি কেইবাটাও স্পষ্ট কথা কৈছে সামাজিক জীৱনত আপোনাৰ এটা গুৰুত্ব আছে আমি জানো আমি বিভিন্ন সময়ত পাইছোঁ সংগ্ৰামী নেতা হিচাপে আপোনাৰ চিনাকি এটা আছে এই যে কামখিনি কৰি আছে বা MLA হ'লে বা বিধায়ক যদি হয় আমি আশা ৰাখিছোঁ আপুনি হওক 2021ৰ নিৰ্বাচনত আপুনি প্ৰতিদ্বন্দ্বিতা কৰক বিধায়ক হওক বিধায়কক আদি অলংকৃত কৰক বোকাহাটৰ বিধায়ক হওক যদি হয় এই যে যিখিনি সময় পাৰ কৰি আহিলে সেই সময়খিনি আৰু বৰ্তমানৰ যিখিনি ব্যস্ততা কোনটোক আপুনি বেছিকৈ চইচ কৰে নাই চাওক মানুহে বহুত মানুহে এনেকৈ ভাবে যে ক্ষমতাটো নিজৰ পাৰ্চনেলৰ কাৰণে লাগে ক্ষমতা আচলতে ৰাইজৰ কাম কৰিবলৈ লাগে আৰু যেতিয়া ক্ষমতা হয় ক্ষমতা থাকে ৰাইজৰ কাম কৰিবলৈ সহজ হৈ যায় আজি মই SEMS-ৰ ছেক্ৰেটেৰী হিচাপে মোৰ কাম সীমিত যদি বিধায়কজনৰ কামটো অকণ তাতকৈ এক্সটেণ্ডেড হয় বাঢ়িব কাৰণে মোৰ দায়িত্বটো বাঢ়িব মানে পাৱাৰটো এনেকৈ নহয় যে পাৱাৰ পালে মানুহ নিজৰ কাৰণে ইউটিলাইজ কৰিব
এইটো ক্ষমতাটো তেনেকৈ বস্তু নহয় আচলতে ক্ষমতাটো অকল এটাৰ কাৰণে তপন কৰ্মকাৰ বিশেষকৈ তপন কৰ্মকাৰে ক্ষমতাটো ৰাইজৰ ভালকৈ কাম কৰিবৰ কাৰণে ক্ষমতা বিচাৰিছে ৰাইজৰ কাম হ'বৰ কাৰণে ক্ষমতা বিচাৰিছে পাৰ্চনেলিটো মই অলৰেডি মই মিনিষ্টাৰ মোৰ নিজৰ পাৰ্চনেলিট আছেই এজ এ চি এম এছ ছেক্ৰেটেৰী যিখিনি মোৰ ক্ষমতা থাকিবলৈ মোৰ আছেই এ চি এম এছৰ ছেক্ৰেটেৰী হিচাপে যিটো ক্ষমতা সেই ক্ষমতাটো সীমিত যদি এম এল এ এটা হওঁ ৰাইজৰ বোকাখাতৰ ৰাইজৰ কিন্তু এনি টাইম এভেইলেবিলি যিটো ভূপেন ভূঞা ডাঙৰীয়াক পাইছিলে এম এল এ হিচাপে যেতিয়াই বিচাৰে তেতিয়াই পায় ছত্ৰগল্প মোকা এম এল এ হিচাপে পাইছিলে জিতেন গগৈক পাইছিলে যেতিয়াই বিচাৰে তেতিয়াই পায় কিন্তু আজি বৰ্তমান কি হৈছে আমাক মানুহবোৰে এম এল এটো বিচাৰি নাপায় কাৰণ এম এল এ মিনিষ্টাৰ হৈ গ'লতো ধন্যবাদ কথাৰ মাজতে বহু কথা কৈ দিলে তপন দাই আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তপন দাক তপন কৰ্মকাৰ এগৰাকী ব্যক্তিত্বশীল ব্যক্তি আচলতে এম বি এ উচ্চ শিক্ষিত ব্যক্তি তপন কৰ্মকাৰ আৰু বিভিন্ন সামাজিক সংগঠনৰ লগত জড়িত আমি বিভিন্ন সময়ত তেখেতৰ সৈতে আমি কথা পাতিছোঁ আমি সংগ্ৰামী নেতা হিচাপেও পাইছোঁ চাহ জনগোষ্ঠীৰ খাতি খোৱা যিখিনি মেহনতী জনতা আছে সেইসকলৰ সৈতেও মাত মাতি আহিছে বিভিন্ন সময়ত এ চি এম এছ অসম চাহ মজদুৰ সংঘৰ বোকাখাতৰ সম্পাদকৰ দায়িত্ব পালন কৰি আহিছে আৰু ছত্ৰগোপাল কৰ্মকাৰ যিগৰাকী বিমল প্ৰসাদ চলিহাৰ চৰকাৰ আছিলে কেবিনেট আছিলে সেইখন কেবিনেটৰ মন্ত্ৰী আছিলে ছত্ৰগোপাল কৰ্মকাৰ তেখেতৰ সুপুত্ৰ তপন কৰ্মকাৰ উচ্চ শিক্ষিত আমি তপন কৰ্মকাৰৰ বিষয়ে আমি জনালোঁ তেখেতৰ মনৰ ভাবো ল'লোঁ আগন্তুক বিধানসভা নিৰ্বাচন সমাগত তাৰ সেই সময়ছোৱাত আচলতে তপন কৰ্মকাৰ কি ধৰণে আগবাঢ়ে সেয়া আমি চাম অসমৰ ৰাইজে চাব বোকাখাতৰ ৰাইজে চাব আমি দৃষ্টিকোণৰ পৰা এই মুহূৰ্তত আমি বিদায় লৈছোঁ নমস্কাৰ দিছ নিউজ ইজ স্পন্সৰ্ড বাই ইউনাইটেড 21 Hotel and Resort Kaziranga. For assistance and bookings, talk to 8170011344.